So, hey বন্ধুসকল, welcome back my new YouTube channel Bharat Riders and Explore. আশা কৰো আপোনালোক সকলোৱে ভালে আছে। তো আজিৰ ভিডিঅ'টোৰ টপিকটো হ'ল এটা MIC আনবক্সিংৰ ওপৰত। তো আপোনালোক যিসকলে নতুন YouTube চেনেল খুলিছে বা খুলিব বুলি ভাবি আছে সিহঁতৰ কাৰণে আজিৰ ভিডিঅ'টো বহুত প্ৰয়োজনীয় হৈ যাব। কাৰণ ইয়াত আমি আজি আনবক্সিং কৰিব ওলাইছো এটা ধুনীয়া MIC যেটার নাম হল মাওনো কোম্পানির AU-102। তো সকলে গম পায় ইউটিউব ভিডিও আপলোড করার আগতে আপোনালোকৰ ভিডিও কোৱালিটি আৰু অডিও কোৱালিটি দুটা পারফেক্ট হ'ব লাগিব, সুইটেবল হ'ব লাগিব, তেতিয়া আপোনালোকৰ ভিডিওটো চাই অডিয়েন্সে ভাল পাব। তো অবভিয়াসলি যদি আপোনালোকৰ অডিও কোৱালিটি ভাল হ'ব দৰকাৰ হয় তেতিয়া হলে ভাল এটা MIC বা ব্লুটুথ MIC দরকার পড়িব। তো নতুন চ্যানেল নতুন ইউটিউবার হয় আপোনালোক, তো ইমান দামি বা এক্সপেন্সিভ বস্তু বাজেট ইমান নাথাকে আমার, ইমান দামি 30-35-40 হাজার টাকার MIC কিনার আমার মানে হেৰি নহব। তো সেইকাৰণে কম বাজেটৰ ভিতৰত আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছো মাওনো কোম্পানীৰ AU-102। তো এইটো ফিচাৰটো মই চাইছো নেটত ভালে হয়। তো চাও এইটোৰ ভিতৰত কি কি দিয়ে আছে আৰু কি কি ফিচাৰ্স আছে, লগতে ইয়াৰ সাউন্ড কোৱালিটি কেনেকুৱা এইটো টেষ্টিং কৰি চাম। তো মোৰ ভিডিওটো ম্যাক্সিমাম মোটো ব্লগিংৰ ওপৰত হ'ব আৰু মোটো ব্লগিং কৰিলে গমে পায় হেলমেটৰ ভিতৰত বহুত আউট নয়েজ আহে। তো সেইকাৰণে নয়েজ ক্যান্সেলেশন থাকা MIC এটা খুবই দরকার আছিল মোৰ। তো ফাইনালি মই এইটো অৰ্ডাৰ কৰি লৈ আহিলো। তে চাও কিমান নয়েজ ক্যান্সেল কৰিব পাৰে এই MIC টোৱে। তো বলক আনবক্সিং কৰো। হে বন্ধুসকল, এইটো হল মাওনোৰ AU-102 কলার MIC, যেটোৰ বহুত কেইটা ফিচার্স দিয়া আছে। স্মার্টফোন, ক্যামেরা রেকর্ডার, কম্পিউটার, DSLR আপোনালোকে চাৰিটাত ইউজ কৰিব পাৰিব। তো বলক এইটো খুলি চাও ইয়াৰ মাজত কি কি আছে। পেকেটটো খোলা একদম সহজ, মেচ বক্সৰ নিচিনা আপোনালোকে খুলিব পাৰিব। তো এইটো হল মাওনোৰ MIC। তো ইয়াৰ পেকেটটো খুব ধুনীয়া পেকিং হৈ আহে। MIC খন প্লাষ্টিকেৰে ঢাকা থাকে যে বাহিৰত ধুলা চলা হৈ যায় বিৰে নষ্ট নহয়। তো এইটো এক্সট্ৰাকে ৰাখো। তো এইটো দিয়া আছে আমি এইটো চুহা মারনে কি দাৱা। তো এইটো সৰু বাচ্চা এইবিলাকৰ পৰা দূৰত ৰাখিব, প্ৰয়োজন হয়। এইটো হল আমাৰ ধুনীয়া মাওনোৰ কলাৰ MIC। তো ইয়াত আৰু কি কি বস্তু দিয়া আছে সেইবিলাক চাও। তো ইয়াত এটা ফিডবেক কার্ড দিয়া আছে, আপোনালোকে বস্তুটো ভাল নে বেয়া, আপোনালোকে চলাই কেনেকুৱা পাইছে এইটো দি এটা ফিডবেক দিব পাৰিব ফেসবুকৰ জৰিয়তে, আৰু মাওনো এপছতো দিব পাৰিব। লগতে এক্সট্ৰা ব্যাটারি দুটা দিয়া আছে, ব্যাটারি দুটা ইয়াতে লগোৱাও আছে আৰু লগতে এক্সট্ৰা দুটা দি দিছে কোম্পানীয়ে। তো আৰু এটা বস্তু দি আছে ধুনীয়া এটা পেকেট, যত আপোনালোকে এইটো ভৰাই বেলেগ কৰবাত যাব হলে লৈ যাব পাৰিব। তো ধুনীয়া পেকেট হয়। চাও পেকেটৰ ভিতৰত কিবা আছে নেকি। এই পকটো অলপ ডাবল দি দিছে, ইয়াতে এটা আছে আৰু এটা ইয়াতে দি দিছে। এটা এক্সট্রা মেটেলৰ ক্লিপ দিছে, ডাবল ক্লিপ দিয়ে আছে। এইটো কোম্পানীৰ
কাৰণ এইটো মেক্সিমাম কেতিয়াবা ভাঙি যায়, তো ভাঙি গ'লে আপোনালোকৰ প্ৰব্লেম নহয়, কাৰণ ইয়াত দুটাকে দিয়া আছে, তো এইটো ভাল বস্তু দি দিছে। তো এতিয়া আমি খোলো। এইটো হ'ল জেক। এইটো আমাৰ বৰ্তমান মোবাইলৰ ইউজৰ কাৰণে নহয়, এইটো ডাঙৰ ইনষ্ট্ৰুমেণ্টৰ কাৰণে, আৰু এইটো আমাৰ 3.5 যিটো হেৰি থাকে সেইটো মোবাইলৰ কাৰণে থাকে। আপোনালোকে এইটো মোবাইল DSLR এইবিলাকত লগাই ইউজ কৰিব পাৰিব। আৰু ইয়াৰ ৱায়াৰটো বহুত ডাঙৰ হয়, প্ৰায় এৰাউণ্ড 6 মিটাৰমান হ'ব বস্তু। ইয়াতে আপোনালোকে এইটো চাওক, ইয়াতে আপোনালোকে -10 dB লৈ বেকগ্ৰাউণ্ড নইজটো কেঞ্চেল কৰিব পাৰিব। -10 dB লৈকে কেঞ্চেল হ'ব। এইটো দি আপোনালোকে অডিঅ' শ্বুট কৰিলে ভাল এটা ক্লিয়াৰ অডিঅ' পাব। লগতে ইয়াত কেমেৰা মোড আছে, স্মাৰ্টফোন মোড আছে। কেমেৰাত আপোনালোকে এটাচ কৰিলে কেমেৰা মোডটো স্মাৰ্টফোনত লগালে স্মাৰ্টফোন মোডটো অন কৰি ল'ব, আৰু যেতিয়া আপোনালোকৰ কাম শেষ হৈ যাব তেতিয়া অফ কৰি থৈ দিব। তো ভাল ফিচাৰ্ছ দিয়া আছে এইটোত। আৰু এটা হেৰি আছে, আপোনালোকে ইয়াতে হেডফোনৰ জেকটো লগাই আপোনালোকে শুনিব পাৰিব যে ৰেকৰ্ডিংটো কেনেকুৱা হৈছে। ইয়াতে সেইটো ফিচাৰ্ছ দিয়া আছে। তো এইটো হ'ল মেইন মাইক। তো ইয়াতে হেডফোনটো লগাব লাগে। তো ফাইনালি আমাৰ ক্লিপটো বহুত হাৰ্ড হয় দেখোন, হৈ গ'ল। তো ফাইনালি আমাৰ ক্লিপ আৰু ফোনটো ফিটিং হৈ গ'ল। তো বলক আমি এতিয়া ইয়াৰ অডিঅ' কোৱালিটি টেষ্টিং কৰি চাম। তো সেই বন্ধুসকল, এতিয়া আমি বাহিৰত ওলাই আহিলোঁ MICটোৰ অডিঅ' টেষ্টিং কৰিবৰ কাৰণে। তো এতিয়া আপোনালোকে শুনা পাই আছে মাউনৰ AU-102ৰ চাউণ্ড কোৱালিটি। আশা কৰোঁ ভালে হ'ব লাগে। এতিয়া হেলমেটৰ ৱাইজাৰটো বন্ধ হৈ আছে। তো ৱাইজাৰটো বন্ধ হোৱাৰ পিছত আপোনালোকে চাউণ্ড কোৱালিটিটো চেক কৰিব পাৰিছে কেনেকুৱা হয়। তো এতিয়া ৱাইজাৰটো খুলি দিম। তো এতিয়া হেলমেটৰ ৱাইজাৰটো খুলি দিছোঁ, চাওক কেনেকুৱা চাউণ্ড আহে। তো চাউণ্ডটো বৰ্তমান মই গম পোৱা নাই, মইতো শুনিব পৰা নাই। অলপ পিছত যেতিয়া টেষ্টিং কৰিম তেতিয়া শুনিব পাৰিম। তো হেলমেটৰ সন্মুখৰ গ্লাছটো বন্ধ কৰি দিলে অলপ ভাল লাগে, বতাহটো কম আহে, কথা পাতোঁতেও ভাল লাগে। তো এতিয়া যাই আছোঁ ঘৰত, অলপ বাহিৰত ওলাই আহিছিলোঁ। তো ঘৰত যাওঁ, যাই কেনে ভাত পানী খোৱাৰ টাইম হৈ গ'ল, ভাত পানী খাম। এতিয়া আজি অলপ ৰ'দটো বেছি দিছে, কাৰণ ইমান দিন MIC নাছিলে ভাল, ৰেকৰ্ডিঙত অলপ অসুবিধা হৈ আছিলে, সেইকাৰণে মানে ক'তো যাব মন মেলা নাই। তো এতিয়া MICটো লৈ আহিছোঁ, এতিয়া ক'ৰবাত গ'লে অলপ ভাল লাগিব। কি ধুনীয়া ধাননি পথাৰ হয় এইটো, চাব পাৰিছে। অডিঅ' কোৱালিটিটো গমেই পাইছে, এইকেইটাত মই একো এডিট নকৰোঁ, এনেই যেনেকৈ আছে এনেকৈ আপলোড কৰিম। তো গম পাব কেনেকুৱা চাউণ্ড কোৱালিটি, আৰু কমেণ্ট কৰি প্লিজ জনাব। যদি ভাল হয় তেনেহ'লে আপোনালোকে কিনিব পাৰে মটো ব্লগিঙৰ কাৰণে বা বেলেগ শ্বুটৰ কাৰণেও, য'ত বেকগ্ৰাউণ্ড নইজটো বেছি থাকে। আৰু যদি ইয়াতকৈ ভাল MIC আছে আপোনালোকৰ জনাত, আপোনালোকে ইউজ কৰি আছে কোনোবা, তেনেহ'লে প্লিজ তথাপিও নিশ্চয় কমেণ্ট কৰি জনাব, মই সেইটো ট্ৰাই কৰিব চেষ্টা কৰিম।
তো আজিৰ কাৰণে এইখিনিয়ে, ক'তো নাযাওঁ। আপোনালোকৰ অডিঅ' কোৱালিটিটো কেনেকুৱা লাগিছে প্লিজ জনাব। আৰু নেক্সট ভিডিঅ'ত আমি কৰবা ভাল জেগাত যাব চেষ্টা কৰিম। তো চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। সকলোৱে ভাল থাকক, কুশলে থাকক। বাই বাই।